বিজেপিৰ মেম্বাৰশ্বিপ আই ডি কাৰ্ড অৰ্থাৎ ভাৰতীয় জনতা পাৰ্টীৰ আই ডি কাৰ্ড কেনেকৈ আপোনালোকে বনাব পাৰিব মাত্ৰ এক মিনিটৰ ভিতৰত আজিৰ এই ভিডিঅ'ৰ জৰিয়তে দেখুৱাম অৰ্থাৎ দুহেজাৰ চৌবিছ চনৰ বিজেপি পাৰ্টিৰ যিটো নেকি মেম্বাৰশ্বিপ সেইটো কিন্তু দিয়া আৰম্ভ হৈ গৈছে আৰু বৰ্তমান সময়ত কিন্তু আপোনালোকে অনলাইনতে ইয়াতে ৰেজিষ্ট্ৰেশ্যন কৰি আপোনালোকে আইডি কাৰ্ডখন বনাই ল'ব পাৰিব প্ৰথমতে মই আপোনালোকক এটা কথা জনাব বিচাৰোঁ আপোনালোকে যাতে কোনো বিষয়টো ৰাজনৈতিকভাৱে নলয় মই জাষ্ট এজন ভিডিঅ' ক্ৰিয়েটাৰ হিচাপে আৰু আপোনালোকৰ মাজৰ পৰা বহুতেই কমেণ্ট কৰি আছে যে বিজেপিৰ মেম্বাৰশ্বিপৰ আইডি যিটো সেইটো কেনেকৈ বনাব সেই বিষয়ে জানিব বিচাৰিছোঁ মই এজন ভিডিঅ' ক্ৰিয়েটৰ হিচাপে সম্পূৰ্ণভাৱে জনাই দি আছোঁ তো আপোনালোকে কেনেকৈ বনাব পাৰিব এতিয়া জনোৱা চ' পাৰে ক'ল আপোনালোকে মেম্বাৰশ্বিপ আইডি কাৰ্ডখন বনাবলৈ ভিডিঅ'টো ডিছক্ৰিপশ্যনত দিয়া লিংকত ক্লিক কৰিব ক্লিক কৰাৰ লগে লগে আপোনালোকৰ সন্মুখত এনেকুৱাকৈ পেজটো অপেন হ'ব এতিয়া চাওক ফাৰ্ষ্ট টাইম এতিয়া লেংগুৱেজ অপশ্যন ক্লিক কৰি ইয়াৰ পৰা আপোনালোকে যিকোনো লেংগুৱেজ চিলেক্ট কৰিব পাৰিব মই জাষ্ট ইয়াতে ইংলিছটো চিলেক্ট কৰি ৰাখিছোঁ তাৰপিছত ইয়াতে চাওক ইণ্টাৰভিউৰ মোবাইল নাম্বাৰ আপুনি আপোনাৰ মোবাইল নাম্বাৰটো ইয়াতে বঢ়াই দিব মোবাইল নাম্বাৰটো বঢ়াই দিয়াৰ পিছত আপুনি গেট ভেৰিফিকেশ্যন কোড অপশ্যনত ক্লিক কৰি দিব ইয়াতে ক্লিক কৰাৰ ৰেজিষ্টাৰ্ড মোবাইল নাম্বাৰ অৰ্থাৎ আপুনি যিটো মোবাইল নাম্বাৰ পাইছে সেই মোবাইল নম্বৰত কিন্তু এটা অটি আহিব অ' টি পিটো বঢ়াই দিয়াৰ পিছত আপুনি জাষ্ট কণ্টিনিউ অপচনত ক্লিক কৰাৰ লগে লগে আপোনালোকৰ হোম ক'ত এনেকুৱা হৈ আহি যাব এতিয়া জাষ্ট আপুনি কি কৰিব এটা চাওক প্ৰ'বাইড ডিটেইলছ প্ৰভাইড ডিটেইলছত ক্লিক কৰি এটা চাওক আপলোড অপশ্যনত ক্লিক কৰিব এটা ক্লিক কৰি গেলাৰীৰ পৰা আপুনি আপোনালোকৰ ফটোটো আপলোড কৰি দিব ফটো আপলোড কৰাৰ পিছত এনেকুৱাকৈ যাব আপুনি জাষ্ট আপলোড অপশ্যনত ক্লিক কৰি দিব তাৰপিছত ইয়াৰ পৰা আপুনি আপোনালোকৰ নামটো দিব লাগিব ইয়াতে ইয়াৰ পৰা মিষ্টাৰ মিছেছ আপোনালোকৰ যোনটো সেইটো আপোনালোকে চিলেক্ট কৰিব চিলেক্ট কৰাৰ পিছত ইয়াতে আপোনাৰ নামটো দি দিব নামটো দিয়াৰ পিছত ইয়াৰ পৰা আপোনালোকে ডেট অফ বাৰ্থটো চেলেক্ট কৰি দিব ডেট অফ বাৰ্থটো চেলেক্ট কৰাৰ পিছত ইয়াৰ পৰা আপোনালোকৰ জেণ্ডাৰ যিটো হয় মেইল ফেমেল আপোনালোকে চিলেক্ট কৰি দিব চিলেক্ট কৰাৰ পিছত ইয়াত আপোনালোকৰ ইমেইল দিব ইয়াতে আপোনালোকৰ হাউচ নাম্বাৰ বা ফ্লেট নাম্বাৰ আপোনালোকে দিব পাৰে আৰু এই যিটো কাৰেণ্ট এড্ৰেছ আপোনালোকে দেখিব পাইছে কাৰেণ্ট এড্ৰেছ পিন আপোনালোকৰ পিনক'ডটো ইয়াতে দিব লাগিব পিনক'ডটো দিয়াৰ পিছত প্ৰথমতে ইয়াৰ পৰা আপোনালোকে চাওক ষ্টেটটো চিলেক্ট কৰি দিয়ক ষ্টেটটো চিলেক্ট কৰাৰ পিছত ইয়াৰ পৰা আপোনালোকৰ ডিষ্ট্ৰিক্ট যিটো হয় আপোনালোকে সেইটো চিলেক্ট কৰিব ডিষ্ট্ৰিক্ট চিলেক্ট কৰাৰ পিছত ইয়াতে চাওক আপোনালোকৰ এচেম্বলি অৰ্থাৎ আপোনালোকৰ বিধানসভা সমষ্টিৰ যিটো হয় সেইটো আপোনালোকে চিলেক্ট কৰি দিব চিলেক্ট কৰাৰ পিছত ইয়াতে আপোনালোকে দেখিব পাইছে ৰেফাৰেল কোড ইয়াতে ৰেফাৰেল ক'ডটো অট'মেটিক আহিব পাৰে বা যদি নাহে তেনেকৈ তাত আপোনালোকে এই যিটো ৰেফাৰেল কোড মই আপোনালোকক দি দিছোঁ আপোনালোকে এই ৰেফাৰেল ক'ডটো বঢ়াব এণ্ড আপোনালোকে ভেলেড অপশ্যনত ক্লিক কৰি দিব অ'কে আপোনালোকে ৰেফাৰেল ক'ডটো বয় দিয়াৰ পিছত জাষ্ট আপোনালোকে কি কৰিব ছেভ অপশ্যনত ক্লিক কৰি দিব ছেভে অপশ্যনত ক্লিক কৰাৰ লগে লগে এনেকুৱাকৈ কংগ্ৰেছলেচন আহি যাব ইয়াৰ প্ৰাইমাৰী মেম্বাৰ আইডি এনেকুৱাকৈ আহি গৈছে লগতে কিন্তু আপোনালোকৰ মোবাইলত কিন্তু মেছেজ আহি যাব ঠিক আছে তাৰপিছত আপোনালোকৰ হেল্কৰ এনেকুৱাকৈ আহি যাব আপোনালোকে দেখুৱাইছে মেম্বাৰশ্বিপ কাৰ্ড এতিয়া আপোনালোকে এই যিটো আইডি এই কাৰ্ডটো আপোনালোকে ডাউনলোডিং কৰাৰ বাবে এই যিটো ডাউনলোডিং অপশ্যন আছে ইয়াতে ক্লিক কৰিলে আপোনালোকৰ ডাউনলডিং হৈ যাব বা আপোনালোকে এই অপশ্যনত শ্বেয়াৰ শ্বেয়াৰ অপশ্যনত ক্লি শ্বেয়াৰ কৰিব পাৰিব ত' মই জাষ্ট ইয়াতে ডাউনলোড অপশ্যনত ক্লিক কৰি দিলোঁ ডাউনলোডৰ অপশ্যনত ক্লিক কৰাৰ লগে লগে কিন্তু এনেকুৱাকৈ আপোনালোকৰ ডাউনলোডিং হৈ যাব